আৰু এটা বছৰৰ পিছতেই দেশত সাধাৰণ নিৰ্বাচন। ইতিমধ্যে 4 বছৰ প্ৰায় অতিক্ৰম কৰিলে প্ৰধানমন্ত্ৰী মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰখন। বহু আশা আকাংক্ষা আছিল এই চৰকাৰখনত। এই আশা আকাংক্ষা এই চৰকাৰখনে পূৰণ কৰিব পাৰিলে নাই সেয়া প্ৰশ্নৰ বিষয়। বিজেপি নেতৃত্বই দাবী কৰে যোৱা 60 বছৰত চৰকাৰে কৰিব নোৱাৰা কাম এই চৰকাৰে মাত্ৰ 4 বছৰত কৰি দেখুৱালে। হ'ব পাৰে তেওঁলোকৰ বক্তব্য সত্য, কিন্তু সেয়া সত্য নে অসত্য আমি কোৱাটো উচিত নহ'ব। নিৰ্বাচনৰ ফলাফলৰ অন্ততে সকলো কথা স্পষ্ট হ'ব। কিন্তু এটা কথা স্পষ্ট, বিগত সময়ছোৱাত মোদী চৰকাৰে বিজ্ঞাপনৰ নামত ব্যাপক হাৰত ধন ব্যয় কৰিছিল। শেহতীয়াভাৱে সংসদৰ মজিয়াত কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী ৰাজ্যবন্ধু ৰাথোৰে দাখিল কৰা তথ্যৰ পৰা এই কথা স্পষ্ট হৈ পৰিছে। মোদী চৰকাৰে প্ৰচাৰত চলোৱা ব্যয় 2014 এপ্ৰিলৰ পৰা 2018 জুলাইলৈ 4,880 কোটি টকা। হয়, কেৱল বিজ্ঞাপনৰ নামতেই 4,880 কোটি টকা ব্যয় কৰিছে মোদী চৰকাৰে। পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনত ব্যয় হৈছিল 2,048 কোটি টকা, 292.17 কোটি টকা, অৰ্থাৎ 7.81% ধন ব্যয় হৈছে প্ৰধানমন্ত্ৰীৰ 3টা আঁচনিৰ নামত। এই 3টা আঁচনি হৈছে প্ৰধানমন্ত্ৰীৰ ফচল বীমা আঁচনি, স্বচ্ছ ভাৰত আৰু স্মাৰ্ট চিটি মিছন। কাৰ্যত এই আঁচনি কিমান সফল হৈছে আমি নাজানো, কিন্তু বাস্তৱ সত্যটো হ'ল বিজ্ঞাপনৰ নামত 1,000 কোটি ব্যয় হৈছে কেৱল এই আঁচনিৰ ক্ষেত্ৰত। এতিয়া প্ৰশ্ন হয়, মোদী চৰকাৰে বিগত 4টা বছৰত বিজ্ঞাপনৰ নামত যিমান ধন ব্যয় কৰিলে সেই ধনেৰে প্ৰকৃততে কি কৰিব পৰা গ'লহেঁতেন? বিজ্ঞাপনৰ ধনেৰে কি কৰিব পৰা গ'লহেঁতেন? 39.7 নিযুত শিশুক এবছৰৰ বাবে মধ্যাহ্ন আহাৰ যোগান দিব পৰা গ'লহেঁতেন। 200 নিযুত শ্ৰমিকক MG Anegra উদ্যোগত এদিনৰ দৰমহা দিব পৰা গ'লহেঁতেন। কমেও 6 নিযুত নতুন শৌচালয় নিৰ্মাণ কৰিব পৰা গ'লহেঁতেন। কমেও 10টা মংগল গ্ৰহৰ অভিযান আৰম্ভ কৰিব পৰা গ'লহেঁতেন। এয়া হ'ল বিজ্ঞাপনৰ ধনৰ নমুনা। আশা কৰা হৈছে বিজ্ঞাপনৰ দৰে চৰকাৰেও জনসাধাৰণৰ বাবে কাম কৰি দেখুৱাইছে। ব্যুৰো ৰিপৰ্ট, DY365।